বন্ধু বান্ধৱসকল, আশা কৰিছো আপোনালোক ভাল আছে, সুস্থ আছে আৰু মোৰ চেনেললৈ আপোনালোকক পুনৰ স্বাগতম। আৰু মোৰ চেনেলখনৰ নাম হৈছে মাম্পুছ ব্লগ। আৰু আপোনালোকৰ যদি মোৰ চেনেলখন ভাল লাগে তেতিয়াহ'লে ডু লাইক এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। মই এনেকুৱাকৈ আমাৰ চেনেলত লৈ আহোঁ আমাৰ ঘৰৰ কিমান কনষ্ট্ৰাকশ্যন হৈছে, কিমান কি হ'ল আৰু মোৰ লাইফত কি কি চলি আছে, চব এণ্টাৰটেইনিং ভিডিঅ'জ আৰু ব্লগছ আৰু ট্ৰেভেল ব্লগছো মাজে মাজে মই আনি থাকোঁ, যিমানখিনি পাৰোঁ আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰি থাকোঁ। চ' মোৰ ব্লগছবিলাক চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। চ' আজি মোৰ দিনটো ষ্টাৰ্ট হৈ গ'ল আৰু আজি বহুত দিন পিছত ব'লক আকৌ যাওঁ আমাৰ ঘৰত। ওপৰত কিমান কাম হৈছে দেখাওঁগৈ, মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁগৈ। চ' ব'লক চাওঁ। চ' আমাৰ ঘৰৰ ওপৰলৈ আহিলোঁ মই। ইমানখিনি কামখিনি হৈ গৈছে, প্ৰায় বহুতখিনি কাম আগুৱাই গ'ল আৰু সোনকালে সোনকালে আমাৰ ছাদখন এতিয়া হৈ যাব, বহুত হেপি হৈ আছোঁ। এইবাৰ যাতে ভগৱানৰ কৃপা যাতে সোনকালে ভালকৈ ভাল হৈ যাওক, আৰু নহ'লে বহুত দুখ লাগিব। এইবাৰ মানে আমি ভাবি আছোঁ, মানে কোনো ৰিস্ক লোৱা নাই, চব একদম ফুকি ফুকি চাই ন, এবাৰ কিবা মিষ্টেক হৈ গ'লে তেতিয়া মানুহে অকণমান বেছি এলাৰ্ট হৈ যায়, আমাৰো তেনেকুৱাই অৱস্থা। কিন্তু এবাৰ ভাবিছোঁ ভগৱানৰ কৃপাত চব মানে ভালেই হৈ আছে। এয়া ঢালাইৰ কাৰণে মছলা এইবিলাক দেখালোৱেই চাগৈ মই আগতেই, এইবিলাক পূৰা মানে ফুল স্পীডত কাম চলি আছে। যিমানখিনি সোনকালে পাৰোঁ সিমান সোনকালে আমি কামবিলাক কৰাই পেলাই মানে শেষ কৰিব বিচাৰি আছোঁ, কাৰণ কিমান দিন আৰু এনেকৈ বহি থাকিম ন। চ' আৰু বৰষুণ চৰষুণ দি আছে, কিন্তু কৰিব অকণমান কাম অকণমান দিগদাৰ হৈ আছে যদিও আমি মানে আৰু কৰাই লৈ আছোঁ, নহ'লেতো আৰু মানে বহুত পিছুৱাই পিছুৱাই নেক্সট ইয়াৰে হৈ যাবগৈ। চ' সেইটো কাৰণে বিচৰা নাই, কমচে কম এটা ফ্ল'ৰটো এইটো ইয়াৰত পাওঁ, নহ'লেতো আৰু মানে ইমান দেৰি কৰি আৰু একো লাভ নাই ন, কাৰণ আমাৰ ঘৰৰ মানুহ আহিবলৈও দিগদাৰ হৈ আছে বা আমি থাকিবলৈও দিগদাৰ পাই আছোঁ। চ' এয়া আমাৰ ৱৰ্কাৰ্ছবিলাকে ইয়াতে উঠি উঠি পেলাই ধুনীয়াকৈ কাম কৰি আছে আৰু বতৰটো দেখিবই পাইছে চাগে খুব ডাৱৰীয়া হৈ আছে। আৰু মানে এয়া এইটো সূতাটো কিন্তু এতিয়ালৈকে হোৱা নাই, চ' এইবিলাক ৰিংছবিলাক এইবিলাক বান্ধিব লাগিব। চ' বান্ধি আছে অকণমান অকণমানকৈ, এইবিলাক কিন্তু খাটনি আছে বহুত। চ' এয়া আমাৰ মিস্ত্ৰী, এইটো হ'ল ৰাজমিস্ত্ৰী, এওঁ মানে হেৰি ডাইৰেকশ্যন দিয়ে আৰু। বাকী এইবিলাকে সিহঁতৰ তলত ছাবঅৰ্ডিনেটবিলাক যে কয় যে সিহঁতে জেলা টাইপ, সিহঁতে এইবিলাক হেৰি এইবিলাক পষ্টৰ এইবিলাক মচলাবিলাক ভৰি ভৰি দি আছে। আৰু তাৰপিছত ইয়াতে এই ভাইব্ৰেটাৰ মেচিন, এইটো মেচিন দৰকাৰী কিন্তু দেই, এইটো যদি নেমাৰে খালি বাঁহ দি পেলাই খুচি খুচি দিলে কিন্তু নহয়। আজিকালি মানে নতুন টেকনিক ওলাইছে যে এইবিলাক এইবিলাক ভাইব্ৰেটাৰ মাৰি মাৰি দিব লাগে বোলে, তেতিয়াহে মানে পষ্টবিলাক যে এইবিলাক ভালকৈ মানে খাপ খায় বা মানে যিবিলাক আপোনাৰ পষ্টবিলাক সেইবিলাক মানে ভালকৈ মানে মচলাটো মানে ইউনিফৰ্মলি বহে আৰু তেতিয়া মানে ভাল হয় আৰু পষ্টবিলাক মানে মজবুত হয়। চ' এতিয়া বোলে কিবা এটা বস্তু তলত পৰি গ'ল, এয়া গছ গছনিৰ তলত কিবা সিহঁতে সাঁতুৰি মাৰি আছিলে, সাঁতুৰি মাৰি থকা নাট বল্ট এটা পৰি গ'ল নেকি তলত, সেইটোৱে মানে এতিয়া কৈ আছে কি এইটো লাগে। এতিয়া মই কৈছোঁ কি এইখিনি গছৰ তলত চোন পুৰা জাবৰ হৈ আছে, তোমালোকে বিচাৰি পাবা নেকি, এই কলগছৰ ভিতৰত পৰি গ'ল আৰু ক'ত বিচাৰি পাবা, নতুনে আনিব লাগিব চাগে। তথাপিও কৈ আছে কি নাই পাই যাম পাই যাম, তলত যাব কিছুমান। চ' এইবিলাক চাওক মচলা চচলা এইবিলাক ৰেডি কৰিবৰ কাৰণে এইবিলাক ইমান বাচন বৰ্তন বাচন কি এইবিলাক মানে বাল্টি চাল্টি চাৰিয়া আৰু এইবিলাক ইমান কাঠ চাঠ আনি পেলাই ইয়াতে পূৰা জাবৰ কৰি থৈ দিছে আমাৰ ওপৰখন। এইবিলাক মানে দৰকাৰ হয় ন এইবিলাক ফৰ্মাবিলাক বনাবৰ কাৰণে। আৰু এয়া মচলা অকণ এইবিলাক মচলাবিলাক মিক্সাৰ কৰি আছে যে ওপৰত, মানে আমাৰ এতিয়া ছাদটো অকণমান মানে দিগদাৰ হৈ আছে আমাৰ, কাৰণ তাতে না খোজকাঢ়িব ভয় লাগে, পিছল পিছল খাই যাওঁগৈ এইবিলাক মচলা কেঁচা হৈ থাকিলে, মানে এইবিলাক যে মিক্স কৰে যে এইটো মানে শ্লিপ হোৱাৰ পূৰা চান্স থাকে। চ' এইটো চাওক পুতাৰ বতৰ ডাৱৰীয়া, এতিয়া চাগে বৰষুণে আহিব, তলত যাওঁগৈ গৈ পেলাই এতিয়া ভাত বনাওঁগৈ, মোৰ ভাত বনাবলৈ হৈ গ'ল। চ' এয়া মই আহি গ'লোঁ পাকঘৰত, পাকঘৰত এয়া দালিটো বহাম আৰু, এয়া দালিটো বহালোঁ মচুৰ দালি। আমাৰ মানে এটা টাইপৰ দালি অনা হৈছিলে মচুৰ দালি কেইদিনমান আগত, সেইটো মানে বহুত বেছি মানে চিল্কি টাইপৰ আছিলে, চ' সেইটো ভাল নহয়। এতিয়া মানে নতুন টাইপৰ দালিটো আনিছোঁ, সেইটো ভাল। চ' এতিয়া মই বেঙেনাকেইটা কাটি লৈ আছোঁ পটাপট, বেঙেনা ভাজি আৰু আলু ভাজি ভালকৈ বনাম। চ' বেঙেনা মই অকণ তেল চেল দি পেলাই ভালকৈ বনালে মানে খুব ভাল পাওঁ খাই পেলাই। চ' এয়া বেঙেনাকেইটা পটাপট পটাপট কাটি লৈ আছোঁ আৰু তাৰপিছত আলুখিনি কাটি ল'ম। এনেকৈ আপোনালোকে ভাজিটো বনাই চাব, অকণমান বেছি তেল চেল আৰু অকণমান মচলা দি পেলাই খুব ভাল লাগে, এনেকৈ আলু আৰু বেঙেনা ফ্ৰাই মানে অকণমান বেছি তেল দি পেলাই আৰু তাৰপিছত জলকীয়া, জলকীয়া মানে শুকান জলকীয়া দেই, চাৰি পাঁচটা জলকীয়া একদম দি পেলাই ভালকৈ বনাই চাবচোন, ইমান টেষ্টি ইমান সোৱাদ লাগে ন। চ' মোক এনেকৈ যে মই জঁপিয়াই আছোঁ এইটোৰ মেইনটো কাৰণ হ'ল এইখিনি জেগাত মানে এতিয়া বৰষুণ পৰি আছে যে খুবেই খুবেই মহ, আমাৰ ঘৰখন যে একচুৱেলি পাহাৰৰ ওচৰত ন, চ' সেইকাৰণে মহ চব বোলে অকণমান বেছি আৰু, জংঘল আছে ন পিছফালে,
সো সেইকাৰণে মানে মহ চহবিলাক পুৰা আহি থাকে, সেইকাৰণে বহুত দিগদাৰ মানে খোৱা চাহ বনাবলৈ এই দুপৰীয়া টাইমতে পুৰা মহে ইমান কামোৰে। আৰু কিছুমান লেবাৰ আহে এইবিলাকে কয় কি ইমান মহ আহে, কিছুমানে কামেই কৰিব নিবিচাৰে গুচি যায়গৈ, কয় কি ইমান মহ কাম খাই পেলাই কাম নকৰোঁ বোলে। তাৰপিছত এয়া মই পিঁয়াজখিনি কাটি লৈ আছোঁ, পিঁয়াজখিনি কাটি এইখিনি দিও বোলে ভাজি পেলাই বনাম নহয়, চ' সেইকাৰণে পিঁয়াজখিনি কাটিব লাগিব। চ' এতিয়া কেৰাহীখন বহাই দিওঁ আৰু এয়া মই জলকীয়া ল'লোঁ, শুকান জলকীয়া 6-7টামান, অকণমান শুকান জলকীয়াটো অকণ বেছি লাগে কাৰণ শুকান জলকীয়া নহ'লে নহয়। আৰু তাৰপিছত তেজপাত লৈছোঁ, 2-3টা তেজপাত লাগিব। এইখিনি ধুনীয়াকৈ এতিয়া সৰিয়হৰ তেল লৈছোঁ, মই সৰিয়হৰ তেল দি পেলাইহে খোৱা বনাই ফেলে খুব ভাল পাওঁ, মই ৰিফাইন অইলটো ইউজ নকৰোঁ বেছি। চ' এয়া জিৰা লৈ ল'লোঁ, জিৰাখিনি, চ' এতিয়া মই জিৰাখিনি দি দিলোঁ গৰম তেলত, আৰু তাৰপিছত এই শুকান জলকীয়া আৰু তেজপাত দি দিলোঁ, আৰু তাৰপিছত হেৰি আপোনাৰ অনিয়ন দিলোঁ। তাৰপিছত এতিয়া ভালকৈ ফ্ৰাই কৰি ল'ম। চ' এতিয়া দি দিওঁ আমাৰ আলুখিনি, কাটি থোৱা আলুখিনি, আলুখিনি মই আগত দিছোঁ, আগত দিব দেই, নহ'লে মানে ভাল নহ'ব, কাৰণ আলুখিনি অকণ সিজাওঁতে অকণ টাইম লাগে আৰু বেঙেনা জলদি সিজি যায়। চ' সেইকাৰণে আলুখিনি ফাৰ্ষ্টত ফ্ৰাই কৰি ল'ম। আৰু আলুখিনি যেতিয়া ভাজিব ন তেতিয়া লগে লগে কিন্তু হেৰি নিদিব, আপুনি কি কয় নিমখ নিদিব, নিমখ দিলে ন আলুখিনি কেনেকুৱা জানো গেলি গেলি যায় আৰু কিবা মইষ্ট মইষ্ট হৈ যায়, সেইকাৰণে ফাৰ্ষ্টত হেৰি ছল্ট এড নকৰিব নিমখ। তাৰপিছত আৰু এখন কেৰাহী বহাইছোঁ, তাত মানে মই যে দালিখিনি সিজাই থৈছোঁ সেইখিনি ফ্ৰাই কৰিব লাগিব। এয়া নহৰু দিলোঁ আৰু পাঁচফোৰণ দিলোঁ, এইবিলাক দি পেলাই মই ভাজিম, মানে চম্ভাজ মাৰিম আমি, আমালোকে চম্ভাজ বুলি কওঁ, আপোনালোকে জানো কি কয় এইটো অসমীয়া জানো কি কয়। তাৰপিছত হেৰি এতিয়া এইখিনি ভাজিখিনি পটাপট বনাই লওঁ, দালিখিনি দি দিলোঁ, দি পেলাই এতিয়া ধুনীয়াকৈ উতলাব লাগিব আৰু ইয়াতে মই হালধি চালধি আৰু নিমখ চিমখ দি দিব লাগিব। এতিয়া বেঙেনাখিনি ফ্ৰাই কৰিব লাগিব, চ' কাৰণ আলুখিনি অলমষ্ট সিজি গৈছে, চ' বেঙেনাখিনি দি দিলোঁ। এতিয়া ভালকৈ লাৰি লাৰি দিব কিন্তু, নহ'লে হেৰি কি কয় তলত লাগি গ'লে কিন্তু বেয়া, চ' লাৰি থাকিব লাগিব নহ'লে পুৰি যাবগৈ। চ' এতিয়া মই মছলা চছলা দি দিলোঁ ভাজিখিনিত, যে হেৰি আৰু দালিত মই এতিয়া দিম কেঁচা জলকীয়া 4-5টামান, দালিত অকণমান জ্বলা নহ'লে ভাল নালাগে, কেঁচা জলকীয়াই দিওঁ। ভাজিত মই কাশ্মীৰী মিৰ্চ ইউজ কৰিছোঁ দেই, আপোনালোকে কাশ্মীৰী মিৰ্চটো ইউজ কৰিব, এয়া নহ'লে মানে কি হয় বেছি জ্বলা হৈ যায়, কাশ্মীৰী মিৰ্চত মানে কালাৰটো ধুনীয়া আহে। নিমখ চিমখ এড কৰি দিলোঁ ভাজিত, ধুনীয়াকৈ লাৰি আছোঁ। আৰু আপোনালোকে যিকোনো হেৰি জিৰা গুড়া ধনিয়া গুড়া এইবিলাক দি দিব পাৰে ভাজিটোত, আৰু তাৰপিছত ভালকৈ লাৰি পেলাই দি দিলে হ'ল। এতিয়া ভাতটো মই বহাওঁ, ভাতৰ কাৰণে 2টামান চাউল ল'লোঁ, বাছ ইমানখিনিয়ে, বেছি নাখাওঁ ন। চ' এতিয়া ভাজিটো অকণ অকণ গেলি গৈছে, সেইকাৰণে মই হাতাটো দি পেলাই অকণমান ভালকৈ আৰু অকণ ভালকৈ মানে লাৰাই দিছোঁ, নহ'লে ভাজিটো মানে গোটা গোটা হৈ থাকিলে ভাল নালাগে, অকণমান মানে গেলি গেলি থাকিব লাগে। ভাজি আমাৰ হৈ গ'ল, এতিয়া ভাজিখিনি উঠাই লৈছোঁ। এনেকুৱাকৈ ভাজি বনাই খাব, খুবেই টেষ্টি লাগে। এইটো আমাৰ ভাজি হৈ গ'ল, এতিয়া আকৌ এবাৰ তেল দি দিছোঁ। এইবিলাক গোটা গোটাকৈ কিছুমান মই মানে চব্জি কাটি থৈছোঁ, পটল চটল এইবিলাক ভাজিব লাগিব, এয়া পটল ভাজি আছোঁ, পটল আৰু ভেন্দি ভাজিম, মই ডাঙৰ ডাঙৰকৈ এনেকৈ ভাজি পেলাই খাই লওঁ আমি। চ' দালিৰ লগত এনেকৈ খাবলৈ খুবেই ভাল লাগে, আপোনালোকেও খাই চাব। চ' ধুনীয়াকৈ ফ্ৰাই হৈ আছে, দালিখিনি আমাৰ হৈ গ'ল অলমষ্ট, মানে নামাই দিলোঁ, এতিয়া ভাতখিনি বহাই দিলোঁ, এয়া পটলখিনি ভজা হৈ গ'ল। এতিয়া মই মাছৰ কাৰী বনাম বুলি ভাবিছোঁ, সেইটো কাৰণে বিলাহী চিলাহী আৰু অকণমান ঝিঙা কাটি দি দিম। ঝিঙাটো মই আজি ফাৰ্ষ্টবাৰ ইউজ কৰিছোঁ, মাছৰ লগত কিন্তু ঝিঙা খাবলৈ ভাল লাগে, মাছ তৰকাৰীৰ লগত ঝিঙাখিনি কাটি কাটি অকণমান সৰু সৰুকৈ ধুনীয়াকৈ দি দিম, একদম চিম্পলকৈ মাছটো বনাম, বেছি পেষ্ট চেষ্ট ইউজ নকৰোঁ আৰু চিধা চিধি যেনেকৈ পাৰি সেনেকৈ বনাই পেলাই গৈ থাকিম আৰু। চব্জি তব্জি কাটি লৈছোঁ, এতিয়া পিঁয়াজ অকণ কাটিম, তাৰপিছত হেৰি পিঁয়াজ কাটিম, পিঁয়াজ কাটি পেলাই পিঁয়াজটো দি ভাজিব লাগিব, ভাজি পেলাই তাৰপিছত এই চব্জিকেইটা যে আছে এইকেইটাও ভাজি পেলাই তাৰপিছত মাছৰ মূৰ চুৰ এইবিলাক সব ঢালি দিম, এনেকৈ হৈ যাব আৰু, অকণ পানী ঢালি দিম। মাছৰ ইমান বেছি মানে বস্তুৱেই নালাগে, মানে যেনেকৈ মাংসত অকণমান বেছি বস্তু লাগে ন, এইটোত ইমান মানে মছলা চছলাও নালাগে, কম মছলাতে আপোনালোকৰ মানে বেছি টেষ্টহে হয় ওলোটা, যিমান বেছি মছলা ইউজ কৰিব সিমান ভাল নহয়।
সো মই কিন্তু গোটা মশলা কিছু ইউজ করো ইয়াতে ডালচেনি লৈছো আৰু ইলাইচি লৈছো আৰু অকমান তেজপাত লব পাৰো তেজপাত লওঁ নেকি অঁ তেজপাত আনিলো এতিয়া এইবিলাক সব ভাজি লৈছো ফার্স্টত তাৰপিছত দি দিছো আমাৰ পিঁয়াজখিনি পিঁয়াজখিনি ভালকৈ লাৰি লম আৰু এতিয়া আপোনাৰ হেৰি দি দিলোঁ টমেটো আৰু বাকী কাটি থোৱা ঝিঙা এইবিলাক সব দি দিলোঁ ঝিঙা আলু এইবিলাক ভালকৈ ফ্ৰাই কৰি লওঁ এতিয়া ধনিয়াৰ গুড়া দিম ধনিয়াৰ গুড়া দিলোঁ অকণমান তাৰপিছত দিছোঁ গৰম মছলা অকণমান আৰু তাৰপিছত মই অকণমান চিকেন মছলা দি দিলোঁ দেই আপোনালোকে দিব পাৰে নিদিব পাৰে নিদিলেও হয় তাৰপিছত জিৰা গুড়া দিছোঁ হালধি দিলোঁ আৰু কাশ্মীৰী মিৰ্চ অকণমান দিছোঁ এয়া কাশ্মীৰী মিৰ্চ কালাৰটো ধুনীয়া আহে কাশ্মীৰী মিৰ্চ ইউজ কৰিলে ভালকৈ অকণমান মানে লৰাই পেলাই এই পানী অকণ এড কৰি দিম এতিয়া এয়া মাছৰ মূৰ আৰু মাছ মাছখিনি আগতে ফ্ৰাই কৰি থোৱা আছিলে ফ্ৰিজতে এতিয়া আনিলোঁ আনি পেলাই এইবিলাক মানে ভাজি পেলাই অকণমান টাইম তাৰপিছত পানী এড কৰি দিলোঁ এতিয়া অকণমান টাইম দহ পোন্ধৰ মিনিটমান এইটো মানে উতলি থাকিলে ধুনীয়াকৈ হৈ যাব আমাৰ মাছ চ' এতিয়া নিমখ দি দিলোঁ নিজৰ সোৱাদ অনুসাৰে এতিয়া মুচি লওঁ টেবুল চেবুল মোৰ এতিয়া হৈয়ে গ'ল পুৰা ভাত চাত বনোৱা আজি কমপ্লিট ভাত বনাই হৈ গ'ল অলপ পিছতে খাম আৰু কালাৰটো কেনেকুৱা হৈছে চাই লওক উতলি লওক কৰিলে আপোনালোকৰ ভাল লাগিল আজি আমাৰ ঘৰত যিমানখিনি আপডেট হ'ল কনষ্ট্ৰাকশ্যন হ'ল যিমানখিনি আগুৱাই আছে কাম সিমানখিনি আপোনালোকৰ সৈতে দেখালোঁ চ' মোৰ বহুত ভাল লাগে আপোনালোকৰ সৈতে মোৰ ঘৰৰ যিমানখিনি প্ৰগ্ৰেছ হৈ আছে সেইবিলাক শ্বেয়াৰ কৰিবলৈ কাৰণ মই জানো মানে যেতিয়া কিবা এটা বস্তু নতুনকৈ বনাই থাকোঁ সেইবিলাক চাবলৈ যে কিমানেই ভাল লাগে সেইটো মানে যোনে মানে নিজে বনায় আৰু যোনে চায় সিহঁতে বুজি পাব চ' আপোনালোকৰ সৈতে মোৰ এইবিলাক শ্বেয়াৰ কৰি খুবেই সুখী আৰু বিচাৰি আছোঁ আপোনালোকৰ আশীৰ্বাদ যাতে আমাৰ ঘৰখন খুবেই ভাল হয় খুবেই ধুনীয়া হয় যাতে আপোনালোকেও চাই পেলাই ভাল পায় আৰু আপোনালোকেও আমাৰ কাৰণে প্ৰে কৰিব ঠিক আছে চ' এতিয়া মই ব্লগখন ৰাখিছোঁ আৰু ব্লগখন বেছি ডাঙৰ নকৰোঁ মই যিমান পাৰোঁ সিমান চুটি বনাব বিচাৰোঁ যাতে আপোনালোকে বৰ্ড নাখায় মই অকণমান টাইমেই ল'ম আপোনালোকৰ আৰু এনেকৈ মই ব্লগছবিলাক লৈ লৈ আহি থাকিম আৰু তেতিয়ালৈকে আজি ৰাখিছোঁ মই আৰু নেক্সট ব্লগত আমি আকৌ দেখা পাম তেতিয়ালৈকে বাই বাই ষ্টে ব্লেছড